নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, বিকাশ এডুকেশ্যন চেনেললৈ সকলোকে আকৌ এবাৰ পুনৰ স্বাগতম জনাইছোঁ। আজি আমি পঢ়িবলৈ গৈ আছোঁ তৃতীয় শ্ৰেণীৰ পাঠ নং 14 টকা আৰু পইচা। এই লেচনটো আজি সম্পূৰ্ণকৈ গোটেইখিনি আমি আজি একেলগে আলোচনা কৰিম। তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰা কৰি শেষলৈকে চাই থাকক, আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। প্ৰথমতে আমাৰ কৈছে প্ৰচলিত মুদ্ৰা আৰু নোট চাই মূল্য লিখা, মানে এই মুদ্ৰাবিলাক আৰু নোটবিলাক দিয়া আছে, ইয়াত চাই চাই মানে কোনটো কোনখন মানে কিমান টকা ইয়াত চাই চাই লিখিব দিছে। এইটো হৈছে 1 টকা, এইটো হৈছে 2 টকা, এইটো হৈছে 5 টকা আৰু এইটো হৈছে 10 টকা, আমাৰ এইটো দিয়ে আছে। তাৰপিছত ইয়াত এইখন আছে নোট আছে, নোট কিমান টকা, এইখন 5 টকা, তাৰপিছত এইখন 10 টকীয়া নোট, এইখন হৈছে 20 টকীয়া নোট, তাৰপিছত এইখন হৈছে 50 টকীয়া নোট, এইখন হৈছে 200 টকীয়া নোট ইয়াত দিয়া আছে, তাৰপিছত এইখন হৈছে 500 টকীয়া নোট আৰু এইখন হৈছে 3000 টকীয়া নোট। তাৰপিছত কৈছে বস্তু অনুযায়ী পুতলা টকাৰ মূল্যবোৰ চাওঁ আৰু কাষৰ ঘৰত লিখোৱা, মানে ইয়াত দিয়া আছে, ইয়াত আমাৰ কাষৰ ঘৰত আমি হিচাপ কৰি ইয়াত লিখিব লাগিব। প্ৰথমতে দিছে আমাৰ পেঞ্চিল বাকচ এটাৰ দাম, এইটো হৈছে 10 টকীয়া নোট আৰু হৈছে এইটো 10 টকীয়া এটা মুদ্ৰা আৰু এইখন হৈছে 5 টকীয়া নোট, এইটো আমি যোগ কৰিলে কিমান টকা হ'ব, এইখন হৈছে তো এইটো হৈছে 10 টকা আৰু এইটো হৈছে 10 টকা, 20 টকা আৰু এইটো হৈছে 5 টকা, এইটো হ'ল আমাৰ 25 টকা। তাৰপিছত দিছে পুতলা গাড়ী এখনৰ দাম, এইখন হৈছে 20 টকা, এইখন হৈছে 20 টকা, এইখন হৈছে 10 টকা, এইটো হৈছে 10 টকা এটা মুদ্ৰা, এইটো হৈছে আমি যোগ কৰিলে পাম 20 টকা, 40 টকা, 50 টকা আৰু 10 টকা, এইটো হ'ল আমাৰ 60 টকা। তাৰপিছত দিছে এটা বল এটাৰ দাম, এইটো হৈছে 10 টকা, তাৰপিছত এইখন দিছে 5 টকীয়া নোট, এইটো হৈছে 2 টকীয়া, এইটো হৈছে 2 টকীয়া আৰু এইটো হৈছে 2 টকীয়া, এইটো আমি যোগ কৰিলে হ'ব আমাৰ 5 টকা, 10 টকা, 5 টকা, 15 টকা, 2 টকা, 17 টকা আৰু 2 টকা যোগ কৰিলে আমাৰ হ'ব 19 টকা আৰু 2 টকা যোগ কৰিলে হ'ব 21 টকা। তাৰপিছত দিছে লুডু এখনৰ দাম, লুডুখনৰ দাম হৈছে কিমান টকা, এইটো হৈছে 50 টকা আৰু এইটো হৈছে 20 টকা, এইটো যোগ কৰিলে হ'ব 70 টকা, তাৰপিছত এইটো 10 টকা, 70 টকা আৰু 10 টকা যোগ কৰিলে হ'ব 80 টকা, তাৰপিছত এইটো আৰু 5 টকা আৰু এইটো 5 টকা হ'ল কিমান হ'ল 80 টকা, এইটো হৈছে 85 আৰু এইটো হৈছে 90 টকা, আৰু 5 টকা যোগ দিয়া আছে আমাৰ, এইটো হৈছে হ'ব আমাৰ 90 টকা। তাৰপিছত কৈছে বস্তুৰ মূল্য হিচাপ কৰি লিখোৱা, এইটো হৈছে এডাল কাঠ পেঞ্চিলৰ দাম, এইটো হৈছে কিমান টকা, এইটো হৈছে 5 টকা, এইটো হৈছে 2 টকা, এইটো হৈছে 2 টকা, 4 টকা আৰু এইটো হৈছে 1 টকীয়া মুদ্ৰা, এইটো আমি যোগ কৰিলে হ'ব 5 টকা। তাৰপিছত 4টা বেলুন, 4টা বেলুনৰ দাম হৈছে, এইটো হৈছে 5 টকা, এইটো 5 টকা, এইটো 5 টকা, এইটো 5 টকা, এই 5 টকা আমি 5 টকা 5 টকা আমি 4বাৰ যোগ কৰিলে হ'ব আমাৰ 20 টকা। তাৰপিছত এটা কলম, এইটো হ'ল 10 টকা আৰু এইটো হৈছে 5 টকা, এইটো হ'ল 15 টকা। তাৰপিছত এডাল এটা ৰবৰ, এইটো হ'ল 2 টকা, 2 টকা আৰু এইটো হৈছে 1 টকা, এইটো আমি যোগ কৰিলে হ'ব 5 টকা। তাৰপিছত হৈছে এটা বলৰ দাম, এইটো হৈছে 20 টকীয়া নোট আৰু এইখন হৈছে 10 টকীয়া নোট আৰু এইটো হৈছে 5 টকীয়া এটা মুদ্ৰা আৰু এইটো হৈছে 5 টকীয়া, এইটো আমি যোগ কৰিলে হ'ব আমাৰ কিমান 20 টকা, 10 টকা, 30 টকা আৰু 5 টকা, 5 টকা যোগ কৰিলে 10 টকা, এইটো হ'ব 30 টকা আৰু 10 টকা যোগ কৰিলে হ'ব আমাৰ 40 টকা। তাৰপিছত এটা কক, এইটো হৈছে 10 টকা আৰু 5 টকা, 5 টকা, এইটো হ'ব 20 টকা, তাৰপিছত এটা জগ, এইটো হ'ব 50 টকা, এইটো দিয়ে আছে, তাৰপিছত এটা বাল্টি, এইটো হৈছে বাল্টিৰ দাম হ'ব 50 টকা, এইখন হৈছে 20 টকা আৰু এইখন হৈছে 10 টকা, এইটো আমি যোগ কৰিলে হ'ব আমাৰ 80 টকা। তাৰপিছত কৈছে কিমান টকা খৰচ হ'ল আৰু কিমান থাকিল চাওঁ আহা, এইটো দিয়া আছে তগৰ 20 টকা লৈ বজাৰলৈ গ'ল আৰু তলত দিয়া বস্তু কেইবিধ কিনিলে, তেওঁৰ মুঠ খৰচ কিমান হ'ল আৰু কিমান টকা হাতত থাকিল, এইটো হৈছে বস্তু আৰু এইটো হৈছে দাম, কমলা এটা 7 টকা, ৰবৰ এডাল এইটো হ'ল 3 টকা, মুঠ খৰচ এইটো হ'ল, এইটো যোগ কৰিলে হ'ব আমাৰ 10 টকা, তাৰপিছত হাতত আছিল এই 20 টকা, তাৰপিছত খৰচ হ'ল এই 10 টকাটো, হাতত থাকিল আমাৰ 10 টকা। তাৰপিছত ঠিক একেই ৰঙীন পেঞ্চিলৰ পেকেট 20 টকা, এই ৰঙীন পেঞ্চিলৰ পেকেট 20 টকা, তাৰপিছত আইচক্ৰীম, আইচক্ৰীমৰ দাম আছিল 20 টকা, তাৰপিছত মুঠ খৰচ হ'ল, মুঠ খৰচ এইটো হ'ব 40 টকা, তাৰপিছত হাতত আছিল কিমান, হাতত আছিল আমাৰ 50 টকা, 50 টকা, তাৰপিছত খৰচ হ'ল কিমান 40 টকা, 40 টকা, এইটো হাতত থাকিল কেইটকা, এইটো আমি বিয়োগ কৰিলে হ'ব আমাৰ 10 টকা। তাৰপিছত নিজে কৰা, এইটো দিছে নাহৰ 80 টকালৈ বজাৰলৈ গৈছিল, তেওঁ 40 টকাৰ পিঁয়াজ আৰু 35 টকাৰ বিলাহী কিনিলে, তেওঁৰ মুঠ মুঠ
কিমান টকা খরচ হল আর কিমান টকা হাতত থাকিল, এইটু হল বস্তু আর এইটু হল দাম। এইটু পিঁয়াজ, পিঁয়াজের দাম আছে 40 টাকা, তারপর বিলাহীর দাম আছে আমার 35 টাকা। এই মোট খরচ কিমান হল, এই আমি যোগ করলে হব আমার 5 আর এই হল 75 টাকা। তারপর হাতত আসিল কী টাকা আছে, হাতত আছে 80 টাকা, খরচ হল আমার 75 টাকা। তারপর এই আমি এবার হাতত থাকিল আমার কিমান টাকা, হাতত থাকিল আমার 5 টাকা, 5 টাকা। তারপর কৈছে তলর তালিকাখন সম্পূর্ণ করা, টাকার পরিমাণ আখরত, ইয়াত আখরত দিয়ে আছে আর এই হচ্ছে টাকার পরিমাণ সংখ্যা, ইয়াত আমার সংখ্যাত লিখব লাগে। এই দিয়ে আছে প্রথমতে 5 টাকা 70 পয়সা, এই হচ্ছে 5 টাকা 70 পয়সা, 8 টাকা 25 পয়সা, 8 টাকা 25 পয়সা। তারপর দিয়ে আছে 2 টাকা 30 পয়সা, এই হল 2 টাকা 30 পয়সা, 20 টাকা 50 পয়সা, এই 20 টাকা 50 পয়সা। তারপর কৈছে চিন্তা করা আর লিখা, ইয়াত দিয়ে আছে কি কি মুদ্রা আর নোট লগাই 10 টাকা হব, এই দিয়ে আছে আমি মুদ্রা যদি আমি লগাও 1 টাকা, এই হল 2 টাকা, এই হল 2 টাকা, এই হল মুদ্রা, এই হল 5 টাকা, আর এইখান হচ্ছে 5 টকীয় এখন নোট, আমি যদি যোগ করো আমি 10 টাকা হব। তারপর এই ঠিক একই এনেকে এখানে করে চাবা। তারপর 3 নম্বরটো এটা করে দিছো, কি কি মুদ্রা বা নোট লগাইলে 50 টাকা হব। প্রথমতে আমি যদি আমি নোট লগাও, এই 10 টাকা এখন নোট, আর এখন 10 টাকা নোট, আর এখন 20 টাকা নোট, আমার হল 40 টাকা নোট। তারপর আর এখন 5 টকীয় নোট, আমার হল 45 টকীয়া। তারপর 1 টাকা, এই হল 2 টাকা, এই হল 2 টাকা, 45 টাকা, আর এই 5 টাকা আমি মুদ্রা যদি আমি লগাই দিও 50 টাকা হব। তারপর কৈছে বজারলৈ যাও আহা, এখানে পড়ি চাবা নিজে। তারপর কৈছে কোন মইনার দেউতাকে কত কিমান টাকা খরচ করলে উলিয়া, হল মাছ 450 টাকা, রৌ মাছ 200 টাকা, মুঠ খরচ করলে 600 টাকা। তারপর ফুলকপি 30 টাকা, মানে ইয়াত দিয়া আছে এই তালিকাখনত, তারপর চাইছে আমি লিখি আমি এইটু যোগ করলে আমার কত কিমান টাকা খরচ হল এইটু আমার ওলাই যাব। তারপর ফুলকপি 30 টাকা, ফুলকপি হয়েছে আমার 35 টাকা। তারপর ঔটেঙা হয়েছে আমার 16 টাকা, আমি এই যদি যোগ করো আমার হব এইটু আমি 11 একে 51 টাকা। তারপর দিছে আমার পালেং, পালেং 20 টাকা, এই পালেং 20 টাকা। তারপর ধনিয়া, ধনিয়া পাত হল 10 টাকা, এই আমি যদি মুঠ খরচ হল আমার 30 টাকা। ঠিক এখানে একইখিনি এই তিনিটা ইয়ারপর চাই, ইয়াত করবাসন। তারপর কৈছে আমার যোগ করা, ইয়াত দিছে ক নম্বরটো 100 টাকা, আর এই হচ্ছে যোগ 80 টাকা, এই আমি যোগ করলে হব আমার 180 টাকা। তারপর দিছে 240 টাকা, তারপর 132 টাকা, এই আমি যোগ করলে হব 372 টাকা। তারপর দিছে ক নম্বরটো 590 টাকা, আর এই হচ্ছে 380 টাকা, এই আমি আমি যদি যোগ করো এই হব 970 টাকা। তারপর বিয়োগ করা, 330 টাকা বিয়োগ 65 টাকা, এই আমি বিয়োগ করলে হব 241 টাকা। তারপর 550 আর এই হচ্ছে 440 টাকা, এটা আমি বিয়োগ করলে হব আমার 110 টাকা। তারপর প্রথম ছ নম্বরটো হচ্ছে 930 টাকা, আর হচ্ছে 740 টাকা, আমি এই বিয়োগ করো এই হব এনেকে হব 00 নামি গল। তারপর ইয়াত নরপরা ইয়াত ইটু আছে ডাঙর, ইটু আছে সরু, ইয়াত আমি একঠার করে আনিলো, এই মনতে আমি একঠার করে আনিলো, এই হব 13 চারি গলে এই হব 9, ইয়াত থাকিল কিমান 8, 8 গেলে আমার হব 1। তারপর কৈছে সমস্যা সমাধান করো আহা, তারপর কৈছে সমস্যা সমাধান করো আহা। 1 নম্বর দিছে আমার, মলয়া মাকর লগত বজারলৈ গৈছিল, তাই 240 টকাৰ এটা ফ্রক আৰু 210 টকাৰ এযোৰ জোতা কিনিলে, মুঠ তাই কিমান টকা বস্তু কিনিল, ফ্রক কিনিল 240 টকা, তাৰপিছত এযোৰ জোতাৰ দাম আছিল আমাৰ 210 টকা, মুঠ খৰচ হল আমাৰ কিমান হল 450 টকা, এইটো হব মুঠতে তাইৰ কিমান টকা বস্তু কিনিলে, এইটো হব 450 টকাৰ বস্তু কিনিলে। তাৰপিছত কৈছে মীনাৰ মাকৰ লগত মেলালৈ গল, মেলাত চকৰিত উঠিবৰ বাবে টিকট ল'লে 200 টকা, আৰু পুতলা ৰেল উঠিবৰ বাবে টিকট ল'ল 60 টকা, টিকটৰ বাবে মুঠতে কিমান টকা খৰচ হ'ল, টিকেটৰ চকৰি উঠিবৰ বাবে ল'ল 200 টকা টিকেট, তাৰপিছত ল'ল, তাৰপিছত পুতলা আৰু ৰেলত উঠিবৰ বাবে হ'ল ল'ল 260 টকা, তাৰপিছত এইটো হ'ব। তাৰপিছতটো কৈছে ৰমেনে পৰিবৰ বাবে হাতৰ পৰা 500 টকাৰ দুজনী কুকুৰা কিনি আনিলে, হাতলৈ সি 700 টকা লৈ গৈছিল,
ৰমেনৰ হাতত এতিয়া কিমান টকা বাকী থাকিল, মানে এইটো হ'ব হাতলৈ লৈ গৈছিল কিমান টকা, 700 টকা, তাৰপিছত দুজনী কুকুৰা কিনিলে 500 টকা দি, তাৰপিছত মুঠ খৰচ 700 টকাৰ পৰা 500 টকা বিয়োগ কৰিলে আমি পাম 200 টকা, মানে ৰমেনৰ হাতত এতিয়া 200 টকা বাকী থাকিল। তাৰপিছতো কৈছে হৰি ৰতনৰ লগত কিতাপৰ দোকানলৈ গৈ 78 টকাৰ এখন সাধু কথা কিতাপ কিনিব খুজিলে, তাৰ হাতত 50 টকাহে আছে। ৰতনৰ পৰা পইচা ধাৰ কৰি সি কিতাপখন কিনিলে, ৰতনৰ পৰা হৰিয়ে কিমান টকা ধাৰ ল'লে, কিতাপখনৰ দাম আছিল আমাৰ কিমান 78 টকা, তাৰপিছত হাতত আছিল কিমান টকা 50 টকা, তাৰপিছত 78 টকাৰ পৰা আমি 50 টকা বিয়োগ কৰিলে কিমান টকা লাগিব সেইটো আমাৰ ওলাই যাব, কিমান টকা 78 টকাৰ পৰা আমি 50 টকা বিয়োগ কৰিলে 28 টকা, 28 ওলাই যাব এনচাৰটো, মানে ৰতনৰ পৰা হৰিয়ে 28 টকা ধাৰ ল'লে, এইটো হ'ব 28 টকা। তাৰপিছত কৈছে জানি লওঁ আহা, 1 টকা সমান সমান 100 পইচা, মানে 1 টকাই 100 পইচা, তলত দিয়া টকাবোৰ কিমান পইচা হ'ব লিখ আহা, এইটো হৈছে 5 টকা, এইটো হ'ব 500 পইচা, এইটো হৈছে 6 টকা, এইটো হ'ব 600 পইচা, 10 টকা হ'লে 1000 পইচা, 12 টকা হ'লে 1200 পইচা, তাৰপিছত জব কৰোঁ আহা, এইটোতো প্ৰথমৰটো দি আছে, তাৰপিছত খ নম্বৰটো হৈছে 20 টকা আৰু 25 টকা, আৰু এইটো 27 টকা আৰু 20 টকা, এইটো আমি যোগ কৰিলে পাম 25 টকা আৰু 20 টকা যোগ কৰিলে হ'ব আমাৰ 45 টকা, তাৰপিছত 20 টকা আৰু 27 টকা যোগ কৰিলে হ'ব আমাৰ 47 টকা, তাৰপিছত ঠিক একেই এইখিনি কৰি দিয়া আছে, চাই এইখিনি লিখি ল'বা, তাৰপিছত বিয়োগ কৰা, এইটো হৈছে ক নম্বৰটো 75 টকা আৰু 70 টকা পইচা, তাৰপিছত 42 টকা আৰু 60 পইচা, এইটো আমি বিয়োগ কৰিলে পাম 70ৰ পৰা 60 টকা গ'লে আমি পাম 10 পইচা, তাৰপিছত 75ৰ পৰা 42 টকা গ'লে আমি পাম 33 টকা, তাৰপিছত খ নম্বৰটো 55 টকা 75 পইচা, তাৰপিছত 24 টকা 25 পইচা, এইটো 75ৰ পৰা 25 গ'লে পাম আমি 50 পইচা, তাৰপিছত 55ৰ পৰা 24 টকা গ'লে আমি পাম 31 টকা, ইয়াত টকা আৰু টকা লিখি দিবা আৰু ইয়াত পইচা, মই ইয়াত লিখা নাই, এইখিনি লিখি ল'বা, তাৰপিছত ইয়াত গোটেইখিনি কৰি দিয়া আছে, চাই চাই লিখি ল'বা। তেনেহ'লে আজিলৈ ইমানে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ধন্যবাদ।